নমস্কাৰ বন্ধুসকল, আজিৰ এই ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি আমি ইউটিউবত ভিডিঅ' কেনেকৈ আপলোড কৰে সেইটো জানিম। বন্ধুসকল, আমি ইউটিউবত ভিডিঅ' আপলোড কৰিবলৈ প্ৰথমে আমি ইউটিউব এপলৈ যাব লাগিব। ইউটিউব এপ অপেন হোৱাৰ পিছত আমি যাম নিজৰ চেনেললৈ। চেনেল কেনেকৈ যায়, আমি ভিউ চেনেলত গৈ যাওঁ। এতিয়া আমি ভিউ চেনেলত ক্লিক কৰিম। ভিউ চেনেল অপেন হোৱাৰ পিছত ইয়াত ক্ৰিয়েট বুলি অপশ্যন এটা আহিব। আপোনালোকে নিশ্চয় দেখি পাইছে, ক্ৰিয়েট বুলি ইয়াত অপশ্যন এটা আহিছে। এই ক্ৰিয়েটত আমি ক্লিক কৰিম। নিজৰ ভিডিঅ'টো আমি ইয়াত চিলেক্ট কৰিম। চিলেক্ট কৰি ইয়াত আপোনালোকে নিশ্চয় দেখি পাইছে নেক্সট অপশ্যন। নেক্সটত আমি ক্লিক কৰিম। নেক্সটত ক্লিক কৰি আপোনালোকে ইয়াত ভিডিঅ' ডিটেইলছ লিখিবলৈ ক'ব। ইয়াত লোডিং হৈছে। ইয়াত ক্ৰিয়েট এ টাইটেল, যিটো ইউটিউবৰ ওপৰত টাইটেল লাগে, কিন্তু আমি ইয়াত টাইটেলটো লিখিব নালাগে, জাষ্ট আমি ইয়াত ভিডিঅ' আপলোড কৰিব লাগে। সেইকাৰণে আমি ক্ৰিয়েট এ টাইটেলত যিকোনো এটা আখৰ লিখি ভিজিবিলিটিটো পাব্লিকৰ পৰা আনলিষ্টত কৰিম। তেতিয়া ভিজিবিলিটিটো আনলিষ্টত কৰিলে কি হয়, মানে আপুনি যদি ভিডিঅ' লিংকটো দিলেহে কোনোবাই চাব পাৰিব। আনলিষ্টত থাকিলে কোনেও চাব নোৱাৰে। প্ৰাইভেটত থাকিলেও তেনেকৈ হয়। পাব্লিকত আমি যেতিয়া আমি ভিডিঅ' টাইটেল আৰু ডেছক্ৰিপশ্যন ভালদৰে লিখিম, টেক্সট হেছটেগ লিখিম, তেতিয়া আমি আনলিষ্টৰ পৰা পাব্লিক কৰিমগৈ। ইয়াত আপোনালোকে ইয়াত ছেলেক্ট অডিয়েঞ্চ বুলি পাব। ছেলেক্ট অডিয়েঞ্চত ক্লিক কৰি ন' ইটছ মেড ফৰ কিডছ সেইটো ছিলেক্ট কৰিব। সেইটো ছিলেক্ট কৰি পুনৰ এই ওপৰত থকা এৰ'টো ক্লিক কৰি বেক কৰিব। বেক কৰি আপোনালোকে ইয়াত দেখিব পাইছে আপলোড বুলি। এই আপলোড বাটনত ক্লিক কৰিব। এই আপলোড বাটনটো ক্লিক কৰিলে আপোনালোকৰ ভিডিঅ' আপলোড হৈ যাব। কিন্তু এই ভিডিঅ'টো আপলোড হ'লেও কোনেও চাব নোৱাৰে, কেলে আমি সেইটো আনলিষ্ট কৰি থৈছোঁ। এই ভিডিঅ'ৰ পাৰ্চেণ্টেজ কিমান গৈছে, কিমান MB আপলোড হৈছে, সেইটো চাবলৈ আমি ইয়াৰ পৰাই চাব পাৰিব। যদি ইয়াৰ পৰা কেনেবাকৈ বেক হয়, আপুনি প্ৰফাইল ছেকশ্যনলৈ যাব। প্ৰফাইল ছেকশ্যনত গৈ ইয়াত আপোনালোকে স্ক্ৰল কৰিব। স্ক্ৰল কৰাৰ পিছত আপোনালোকে দেখিব পাৰিব ইয়ৰ ভিডিঅ'ছ বুলি ইয়াত অপশ্যন এটা আছে। ইয়ৰ ভিডিঅ'ছ সেইটো ইয়াত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ কিমান পাৰ্চেণ্টেজ গৈছে, কিমান পাৰ্চেণ্ট গৈছে সেইটো আপোনালোকে দেখি পাব। বন্ধুসকল, আপুনি ইয়াত দেখিব পাৰিছে যে মোৰ ভিডিঅ'টো সম্পূৰ্ণ আপলোড হৈ গ'ল। এইটো আমি পাব্লিক কৰিবলৈ টেক্সট, টাইটেল, ডেছক্ৰিপশ্যন লিখিবলৈ আমি এই ইউটিউব এপত নকৰোঁ। আমি সেইটো কাম ক'ত কৰিমগৈ, ইউটিউবৰ পৰাই এটা এপ আছে ইউটিউব ষ্টুডিঅ' বুলি। এই এপটো আমি ইনষ্টল কৰিমগৈ। আপুনি এই ইউটিউব এপ ইনষ্টল কৰিবলৈ আমি যাম ক'ত, প্লে' ষ্ট'ৰত যাম। প্লে' ষ্ট'ৰত গৈ আমি কি কৰিম, তাত ছাৰ্চ কৰিম যে ইউটিউব ষ্টুডিঅ' বুলি। ইয়াত লিখিম আমি কি, ইউটিউব ষ্টুডিঅ'। ইয়াত ইউটিউব ষ্টুডিঅ' গৈ ছাৰ্চ কৰিম। ইউটিউব ষ্টুডিঅ' ছাৰ্চ কৰাৰ লগে লগে এইটো ওপৰতো নহয়, ছেকেণ্ডটো ইউটিউব ষ্টুডিঅ', সেই এপটো হৈছে আমাৰ ইউটিউব ষ্টুডিঅ'। ইউটিউব ষ্টুডিঅ'ত ক্লিক কৰি মোৰ যিহেতু ইনষ্টল হৈ আছে, আপোনালোকে ইয়াত ইনষ্টল কৰি ল'ব। ইনষ্টল অপশ্যনত কৰি ইনষ্টল কৰিব। যেতিয়া অ'পেন হ'ব তেতিয়া আপোনালোকে অ'পেনত ক্লিক কৰিব। অ'পেনত ক্লিক কৰাৰ লগে লগে আপোনালোকে সেই পেজটো পাব। ইয়াত আপোনালোকৰ 00 দেখিব আৰু আপোনাৰ আপলোড কৰা ভিডিঅ'ও নাপাব। ইয়াত আপুনি ক'ত ভিডিঅ'টো পাব, আপুনি ইয়াত কণ্টেণ্টত পাব। ইয়াত ছেকেণ্ড নাম্বাৰত এই কণ্টেণ্টত ক্লিক কৰিলে আপোনালোকৰ ভিডিঅ'টো আহি যাব। এই ভিডিঅ'ত ক্লিক কৰিব লাগিব। এই ভিডিঅ'ত ক্লিক কৰি আপোনালোকে ইয়াত দেখিব পাইছে ওপৰত পেঞ্চিলৰ বা কলমৰ চিন এটা আছে, তাত ক্লিক কৰিব লাগিব। তাত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ টাইটেল আৰু ভিজিবিলিটি আহিলেগৈ আৰু শ্ব' মোৰ অপশ্যন ইয়াত আছে। শ্ব' মোৰত ক্লিক কৰিব। শ্ব' মোৰত ক্লিক কৰি আপোনালোকে ফাৰ্ষ্ট টাইটেলটো লিখিব। আপোনালোকৰ হিচাপমতে যিকোনো এটা লিখিব পাৰে। আৰু ভিজিবিলিটিত গৈ আপোনালোকে ইয়াত পাব্লিক কৰিব। পাব্লিক কৰি ডেছক্ৰিপশ্যনত গৈ আপোনালোকে ইয়াত এড ডেছক্ৰিপশ্যন কৰিব। এড ডেছক্ৰিপশ্যনত যিহেতু ভিডিঅ'ৰ ডেছক্ৰিপশ্যন থাকে, এই ডেছক্ৰিপশ্যনত আপোনালোকে যি লিখিব মন যায় বা ভিডিঅ'ৰ যি চামাৰি দিয়ক আপোনালোকে ইয়াত দিব পাৰিব। ইয়াৰ পৰা গৈ আপোনালোকে ট্ৰিবিউটছত ইয়াত গৈ আপোনালোকে এড টেক্সট, ইয়াত টেক্সট লিখিব পাৰিব। আপোনালোকে ইয়াত নিজৰ টাইটেলসমূহ লিখি আৰু ডেছক্ৰিপশ্যনসমূহ নিজৰ মতে লিখি আৰু ইয়াত অল্টাৰ কণ্টেণ্টত টেক্সট ভালকৈ লিখি আপোনালোকে নিজৰ ভিডিঅ' আপলোড কৰিব পাৰে। এতিয়া হ'ল মাথো
এতিয়া হ'ল এতিয়া আৰু এটা কাম কৰিব লগা আছে থাম্বনেল ইউজ কৰা থাম্বনেলত গৈ কাষ্টম থাম্বনেল ক্লিক কৰি ইয়াৰ পৰা আপোনালোকে নিজৰ থাম্বনেল বিচাৰিব আৰু সিলেক্ট কৰি আপোনালোকে ওপৰত দেখা পাইছে ডান বুলি ইয়াত ডানটো ক্লিক কৰি আপোনালোকে ভিজিবিলিটিটো আনলিষ্টৰ পৰা পাব্লিক কৰি আপোনালোকে এবাৰ ৰিভিউ কৰিলে কৰিব পাৰিব কিন্তু নকৰিলে একো নাই তাৰ পৰা সেভ কৰিলে আপোনালোকৰ ভিডিও আপলোড হৈ যাব আৰু থাম্বনেল চেঞ্জ হৈ যাব লোড হৈ আছে এনেকৈ কৰিলে আমাৰ থাম্বনেল আহিব আৰু ভিডিও আপলোড হ'ব সো বন্ধুসকল আজিৰ ভিডিওটো ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনখন ক্লিক কৰিব ধন্যবাদ